সমগ্ৰ আহোম জাতিটোকে অপমান কৰিলে অকল আহোমে নহয় সমগ্ৰ অসমীয়া জাতিটোক অপমান কৰিলে নমস্কাৰ সকলোকে মোৰ এটি নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে এতিয়া শুনি আছে গৌৰৱ গগৈ পাকিস্তানী হয়নে এই কথাটো মুখ্যমন্ত্ৰীয়ে বহুদিন আগৰ পৰা বজাই আহি আছে যে গৌৰৱ গগৈ পাকিস্তানী গৌৰৱ গগৈ যিদিনা পাকিস্তানী বুলি প্ৰমাণ দিম মই সিদিনাৰ পৰাই গৌৰৱ গগৈ ৰাস্তাত ওলাব নোৱাৰা হ'ব কিন্তু কি হ'ল তেখেতে আঢ়ৈ ঘণ্টাৰ সংবাদ মেল দিলে তাৰে পিছত বিজেপিৰ কিছুমান আছে নহয় একেবাৰে কৰ্মী তেওঁলোকে ৰাস্তাত ওলাবলৈ প্ৰতিবাদ কৰিলে গৌৰৱ গগৈক গ্ৰেপ্তাৰ কৰিব লাগে আৰু এতিয়া গৌৰৱ গগৈ যেতিয়া সংবাদ মেলিলে এতিয়া বিজেপিৰ কৰ্মীসকলৰ নেতাসকল শুই থাকিল আৰু এতিয়া কংগ্ৰেছে প্ৰতিবাদ কৰিছে যাত্ৰা পৰিৱৰ্তনৰ যাত্ৰা কৰাই আছে কিন্তু এতিয়া ক'ত গ'ল চাওক গৌৰৱ গগৈ যে ইমান ডাঙৰ এটা অপবাদ দিলে মুখ্যমন্ত্ৰীয়ে যে গৌৰৱ গগৈ পাকিস্তানী গৌৰৱ গগৈ পাকিস্তানৰ লিংক আছে গৌৰৱ গগৈ পাকিস্তানৰ এজেণ্ট আজিও কয় বিজেপিৰ নেতাকৰ্মীসকলে যে গৌৰৱ গগৈ পাকিস্তানৰ এজেণ্ট তেওঁলোকে কিন্তু প্ৰমাণ দিব নোৱাৰে কিন্তু কথাই পাতি কয় গৌৰৱ গগৈ পাকিস্তানৰ এজেণ্ট ইমান ডাঙৰ এটা শব্দ ক'লে ইমান ডাঙৰ এটা অপমান কৰিলে কাক কৰিছে জানেনে গৌৰৱ গগৈ গৌৰৱ গগৈ এজন আহোম সন্তান প্ৰাক্তন মুখ্যমন্ত্ৰীৰ পৰা এজন তৰুণ গগৈৰ পুত্ৰ যে তিনিবাৰ মুখ্যমন্ত্ৰী হৈছে অসমৰ সেই মুখ্যমন্ত্ৰীৰ পুত্ৰক আহোম সন্তান এজনক অসমীয়া ব্যক্তি এজনক কৈছে অসমীয়া ল'ৰা এজনক কৈছে যে পাকিস্তানৰ এজেণ্ট কিমান ডাঙৰ অপমান কৰিছে চাওকচোন কিমান ডাঙৰ অপবাদ দিছে অকল গৌৰৱ গগৈকে নহয় গৌৰৱ গগৈ কোৱা মানে প্ৰতিজন আহোম আহোমক কৈছে যে পাকিস্তানী এজন প্ৰতিজন আহোমক অপমান কৰিছে বুলি মই ভাবোঁ এইজন মুখ্যমন্ত্ৰীয়ে আচলতে নাপায় তেনেকৈ ক'বলৈ আহোম সন্তান গৌৰৱ গগৈ সকলোৱে জানে গৌৰৱ গগৈৰ পৰিচয় এটা আছে যে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ পুত্ৰ গৌৰৱ গগৈ আহোম সন্তান তেখেতে নিজেও কৈছে যে মই বিৰলাচিতৰ বংশ তেনেহ'লে সেইজন ব্যক্তিক ইমান ডাঙৰ প্ৰবাদ দিবলৈ আপুনি ক'ত সাহস পালে আপোনাৰ গাড়ী ৰক্ষা আপোনাৰ গাড়ীৰ ক্ষমতা এইকাৰণে কি আপুনি এজন ব্যক্তিক ইমান ডাঙৰ অপমান দিব গতিকে মই ভাবোঁ সেই প্ৰতিজন আহোমে প্ৰতিজন অসমীয়াই এতিয়া চিন্তা কৰিব লাগে আচলতে প্ৰত্যুত্তৰ দিয়াৰ সময় হৈ পৰিছে যিহেতুকে অপমান কৰিছে আহোম সন্তানক প্ৰ অসমীয়াক অপমান কৰিছে গতিকে প্ৰতিজন অসমীয়া প্ৰতিজন আহোমে চিন্তা কৰিবলৈ গৈ এইবাৰ ইলেকশ্যনত ইলেকশ্যনত ইয়াৰ প্ৰত্যুত্তৰ দিয়াটো জৰুৰী হৈ পৰিছে লাজ লাগিছে যদি তেখেতে পাকিস্তানী হয় তেনেহ'লে গ্ৰেপ্তাৰ কৰিব লাগিছিল আৰু এটা কথা এইখিনিতে মই ক'ম যেতিয়া জুবিনৰ মৃত্যু হৈছিল সকলোৱে প্ৰতিবাদ কৰি আছে বা সকলোৱে চিঞৰ বাহৰ কৰি আছে জুবিনক ন্যায় দিব লাগে আৰু তাৰে পিছত বিজেপিৰ নেতা কৰ্মীসকলে ওলাই আহিছে আমি প্ৰকৃত জুবিন অনুৰাগী তেওঁলোকে শ্লোগান দি দুই তিনিদিনমান প্ৰতিবাদ কৰিলে কাৰ ওপৰত তেওঁলোকৰে চৰকাৰ আকৌ তেওঁলোকে সেই চৰকাৰখনৰ ওপৰত প্ৰতিবাদ কৰিছে যে ন্যায় দিব লাগে আকৌ এতিয়া যিটোকে গৌৰৱ গৈ পাকিস্তানী বুলি মুখ্যমন্ত্ৰীয়ে ক'লে আঢ়ৈ ঘণ্টা সংবাদমেল জোৰে সেই সংবাদমেলৰ পিছতে সমগ্ৰ অসমত মানে ডিষ্ট্ৰিকে দৃষ্টিকে কি হৈছে বিজেপিৰ কৰ্মী কিছুমান আছে নহয় তেওঁলোকে চিঞৰি পোৱা হৈছে যে গৌৰৱ গগৈক গ্ৰেপ্তাৰ কৰক কোনে গ্ৰেপ্তাৰ কৰিব হাৰে তোমালোকৰে চৰকাৰ ন চেণ্ট্ৰেলত অসমত তোমালোকৰ চৰকাৰখনে কি কৰিছ গ্ৰেপ্তাৰ কৰিলে তোমালোকৰ চৰকাৰখনেহে কৰিব গৌৰৱ গৈ গ্ৰেপ্তাৰ জুবিন অনুৰাগে আজি ন্যায় বিচাৰে আমি ৰাস্তাত ওলাইছো আজি আমি গৌৰৱ গৰ্গে গ্ৰেপ্তাৰ কৰাৰ কাৰণে ৰাস্তাত ওলাই আহিছো কিয় কাৰ ওপৰত এই প্ৰতিবাদ কৰিব ওলাই আহিছো আপোনালোকে আপোনালোকৰ কিবা আছেনে বিবেক বিবেচনা আপোনালোকে আচলতে বিবেকটো বন্ধ কত থৈছে মই ভাবো আপোনালোকে ভাবে যে আজি বাৰশ পঞ্চাছ টকা পাইছোঁ কংগ্ৰেছে একো উন্নতি কৰা নাছিল কংগ্ৰেছে একো আঁচনি দিয়া নাছিল আজি বিজেপি চৰকাৰ বনাই বহুত পাইছোঁ লাখপতি বাইদেউ হৈছোঁ বাৰশ পঞ্চাছ টকা আঁচনি পাইছোঁ অৰুণোদয় পাইছোঁ ফ্ৰী চাউল পাইছোঁ বহুত পাইছে কিন্তু এইখন চৰকাৰৰ নিচেই কিমান জানেনে কংগ্ৰেছৰ দিনত আমি গেছ কিনিছিলোঁ চাৰিশ তিয়াল্লিছ টকা এটা গেছ চিলিণ্ডাৰ আৰু আজি গেছৰ দাম কিবা হাজাৰ বাৰশ কিয়

মন্ত্ৰীৰ পত্নীয়ে যেতিয়া ৰাজহাহ্য লয় আৰুনো কি আপুনি মই নল'ব হয় নাই তেনেকুৱা হৈছে মন্ত্ৰীৰ পত্নীয়ে সেই গৰুৰ ৰাজহাহ্য লৈছোঁ গমেই পায় তেনেকুৱা ধৰণৰ কথা এতিয়া যদি কিয় গৌৰৱ গগৈ চিঞৰি আছে বা পৰিৱৰ্তনৰ যাত্ৰা ওলাইছে এটা যে বাৰ হাজাৰ বিঘা মাটিৰ মানে এইবিলাক তদন্ত ওলাই আছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বা মুখ্যমন্ত্ৰীৰ সা সম্পত্তি তদন্ত লৈ আছে সেইকাৰণে মুখ্যমন্ত্ৰীয়ে ভয় খাইছে যে গৌৰৱ গগৈ যদি সমস্ত তদন্ত ওলাই দিয়ে তেনেহ'লে মোৰ প্ৰতি কি হ'ব এইবাৰ গাড়ীটো য'ত চিয়'ৰ ভোট চুৰো কৰিব নোৱাৰা হৈ গ'ল কাৰণ যিটো উত্তাৰ লাগি গ'ল উত্তৰাবল হ'ল ভোট চুৰক লয় গতিকে ভোট চুৰো এইবাৰ কৰিব নোৱাৰিব গতিকে কি হ'ব যদি গাদীটো গুচি যায় সেয়েহে গৌৰৱ গগৈৰ ওপৰত তেওঁ আক্ৰমণ কৰিবলৈ ধৰিলে পাকিস্তানী পাকিস্তানী গৈ তেওঁ জুবিনদাক ন্যায় দিব লাগে জুবিনদাৰ ন্যায়ৰ প্ৰক্ৰিয়া কি হ'ল আজি জুবিনদাক কোনেও হত্যা কৰিলে মিয়াই হত্যা কৰা নাই কংগ্ৰেছৰ মানুহে হত্যা কৰা নাই হত্যা কৰিছে বোনে যিখন চৰকাৰ বৰ্তমান চেণ্ট্ৰেলতো আছে অসম চৰকাৰৰ সেইখন চৰকাৰ আৰু সেইখন চৰকাৰৰ মানুহ সিদ্ধাৰ্থ শৰ্মা আমি দেখিবলৈ পাইছোঁ শুনিবলৈ পাইছোঁ তেখেত হেনো গেৰুৱাবাসনৰে কৰ্মী আছিল গেৰুৱা বাসন পিন্ধা এজন ব্যক্তি বিজেপি চৰকাৰৰে কৰ্মী আছিল সেই সিদ্ধাৰ্থ শৰ্মাই আজি জুবিনাক হত্যা কৰিলে শ্যামকানু মহন্ত এইখন চৰকাৰৰে মানুহ সেই শ্যামকানু মহন্তই জুবিনাক হত্যা কৰিলে তাৰে পিছত তেওঁলোকক কি কৰিছে নিৰাপত্তা দি পিনে ধুনীয়াকৈ লৈ গৈছে জেলৰ ভিতৰত যাতে কোনো এটা লাঠি চৰ মাৰিব নোৱাৰে এটা শিলগুটি তেওঁলোকৰ গাত নপৰে কপ কপিয়ে নিৰাপত্তাৰে লৈ গৈছে জেললৈকে আৰু এতিয়া কি কৰিছে তেওঁলোকক ন্যায় ন্যায় দিয়া হৈ গ'ল জুবিন দাস জুবিনদাক ন্যায় দিলে তেওঁলোকক হেনে জলত ৰাখিছে কংগ্ৰেছজনক তিনিমাহৰ ৰাখিব নোৱালে তেওঁলোকে তিনি মাহৰ ওপৰত ৰাখিলে বিজেপি চৰকাৰখনে এইটো কথা আমাৰ মুখ্যমন্ত্ৰীয়ে কৈছে গতিকে চাওক ৰাখিছে অঁ ইলেকশ্যনলৈকে ৰাখিব কিন্তু ইলেকশ্যনৰ পিছদিনা আকৌ ওলাই আহিব নেকি সেইটোহে ডাঙৰ কথা তেওঁলোকক এনকাউণ্টাৰ কৰিবলৈ আপোনালোকৰ সাহস কিয় নাই জুবিন দা ইমান ডাঙৰ সম্পদ আপুনি খুব কৈ থাকে মিয়া অসমীয়া অসমখন বাংলাদেশী নিদাব বাংলাদেশী হ'বলৈ নিদিয়ে আপুনি তেনেকৈ কৈ কজনি অসমত ভোটকেইটা ল'বলৈ খুব ইচ্ছা কৰি আছে নহয় কিন্তু মিয়াই বাংলাদেশীয়ে আজি জুবিনদাক হত্যা কৰা নাই জুবিনদাক কোনে হত্যা কৰিছে বনিয়াই আজি আপোনালোকে চাওক গুৱাহাটীখন চাওক আহি পাৰ্কৰ সন্মুখত যাওক ৰেষ্টুৰেণ্টবিলাক চাওক হোটেলবিলাক চাওক বজাৰবিলাক চাওক চব বনীয়া চব বিহাৰী হিন্দীভাষী কিয় আছে এইবোৰ আৰু তেওঁলোকৰ মাজতে আমাৰ যে অসমীয়া যদি কিবা এটা কয় সেই বিহাৰী হিন্দীভাষীসকলে মাৰিবলৈ আগবাঢ়ি আহে আমাৰ চকুৰ আগত কেতিয়াবা কাজিয়া হৈ আমি দেখিবলৈ পাওঁ বনিয়াসকলে আমাৰ অসমীয়া মানুহক মাৰে অকণমান কথাত কিবা এটা লাগ লাগিলে মানে কাজিয়া হৈ যায় এইবিলাক আমি নিজ চকুৰে দেখা পাওঁ কেতিয়াবা ফেঞ্চি বজাৰ হওক পল্টন বজাৰত হওক বেয়া লাগে কিয় হৈ আছে এইবিলাক আজি মিয়া বাংলাদেশীৰ কথা খুব কৈ থাকে কিন্তু মিয়া বাংলাদেশে কাকো মাৰিবলৈ আগবাঢ়ি যোৱা নাই মিয়া বাংলাদেশে আজি জুবিনদাক হত্যা কৰা নাই কিন্তু বৈ নিয়াই কৰি আছে গতিকে অসমৰ ৰাইজ যেতিয়া সজাগ হ'বৰ টাইম হ'ল অসমৰ ৰাইজে চিন্তা কৰক পাকিস্তানে ইমান ডাঙৰ এটা অপবাদ দিলে ইমান ডাঙৰ এটা বদনাম দিলে আমাৰ অসমীয়া সন্তান অসম সন্তানক আহোম সন্তানক গতিকে আহোম অসমীয়াসকলে সকলোৱে চিন্তা কৰিবৰ সময় হৈ পৰিছে ইলেকশ্যনত আপোনালোকে প্ৰত্যুত্তৰ দিব বুলি আশা থাকিল হয় নহয় গাজ কমেণ্টত জনাব